এতিয়া ভাল ৰাস্তা কোৰ পৰা পাওঁ তাকো নাজানো আৰু ইয়াত ডাঙৰ প্ৰব্লেম এটা হৈ গ'ল ৰংলি পাবলৈ আৰু আধা ঘণ্টামান সময় লাগিব ইয়াৰ পৰা হেল্ল' গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল এতিয়া সময় হৈছে 7:45 মই এতিয়া গা পা ধুই গুচি আহিলোঁ মানে গা পা ধুলোঁ আৰু মিতাংকতে এফালে একেবাৰে গা ধুই আছে আৰু আমি আজি যাম জুলুক তো ভিডিঅ'টো চাই থাকক আৰু আমি ক'ত থাকিলোঁ আজি আমি য'ত আছিলোঁ সেইখনৰ নাম হ'ল ব্ৰেল লজ ইমান চাৰ্ভিচ ইমান ভাল নহয় বাৰু চাবোন তাবোন এতিয়াহে দিছে কালি আহিছোঁ কিন্তু এতিয়াহে দিছে ইমান চাৰ্ভিচ ভাল নহয় আৰু খানা চানা ইমান কালি ভাল দিয়া নাই তো চলি যায় ঠিকে আছে আৰু এৰাটিৰ কাৰণে ৰুমটোও সৰু তো আজি আচল ব্ৰেকটো আজি হ'ব তো ভিডিঅ'টো সেইখনলৈ চাই থাকক পেকিং আমাৰ পেকিং পূৰা কমপ্লিট হৈ গ'ল এইটো বেগ চেগ যিমান দি আছিলোঁ চব ভৰাই লৈ এটা বেগত চব ভৰোৱা হৈ গ'ল এতিয়া আমি যাম জুলুক জুলুক যোৱাৰ আগত আমি তাৰ পাছ বনাব লাগিব পাছ বনাব মানে যাব লাগিব ৰংলি আমি এতিয়া ৰংলি যাওঁ ৰংলিত যোৱাৰ পিছত আমি কি কৰিম পাছ বনাম তাৰপিছত জুলুক চাওঁ পূৰা বৰফ পৰিছে তাত বৰফ চাম আৰু আপোনালোককো দেখুৱাই আছোঁ আপোনালোকে চাই থাকিব পৰা ভিডিঅ'টো সেইখনলৈকে এতিয়া আমি বেগ চেগবিলাক বাইকত বান্ধোগৈ পেকিং চেকিং কৰাটো হৈ গ'ল বেগ চেগ বান্ধোগৈ বাইকত তাৰপিছত আমি ইয়াৰ পৰা ওলাই যাম এতিয়া 8 বাজিলে আৰু 8 বাজিলে এতিয়া তালৈ যাম এতিয়া ৰংলি যাম ফাৰ্ষ্ট ব্লক মোৰ বেগটো আচলতে সৰু হ'ল আমাৰ এটা পেকিং চলি আছে কালি বেগৰ ভিৰত এই লোহাৰডাল ফাটি গ'ল চাওঁ লুকাই দেখিছোঁ এইখিনি লোহাৰডাল অলপ ফাটি গ'ল জ্বলাই আছিলে ফাটি গৈছে এতিয়া বেগ চেগ পৰা বান্ধিলোঁ বাইকত মানাৰ পৰা ক্লিয়াৰ হৈ গ'ল আমাৰ ৰুম আছিলে এইটো প্ৰথমটো আছিলে 101 এতিয়া যাব লাগে ধুনীয়াকৈ যাব লাগে এতিয়া বেগ চেগ লৈ লওঁ হাই এতিয়া আমি গৈ আছোঁ আকৌ ৰংলি ৰংলিৰ পৰা যাম জুলুক আমাৰ টিভি আছে টিভি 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 কালি চালোঁ অলপ কিন্তু এটা চেনেলে আহে ষ্টাৰ গ'ল্ডটো আহে আৰু ষ্টাৰ মেক্সটো আহে আৰু একো বেলেগ নাহে বেলেগ যদি চাব বিচাৰে একো নাপায় তো ৰুমটো এইটোৱে আছিলে আমাৰ কালি থকা বহুত সৰু এতিয়া আমি ইয়াৰ পৰা গৈ থাকোঁ ব'লক বাই বাই কালি আমি থকা হোটেলখন হ'ল এখন এখন মালবজাৰ তো মালবজাৰখন আছে আপোনাৰ জলপাইগুৰি মালবজাৰখন জলপাইগুৰিতে পৰে এতিয়া বাইক চাই উলিয়ালোঁ আমি ধুনীয়াকৈ গৈ থাকোঁ আকৌ যোৱাৰ আগত কিবা এটা খাই লওঁ তাৰপিছত আমি আমাৰ যাত্ৰা আৰম্ভ কৰিম ব'লক ঠাণ্ডাৰ কাৰণে বাইকখন ষ্টাৰ্ট হোৱা নাই এতিয়া চাওকচোন ফাইনেলি ষ্টাৰ্ট হৈ গ'ল বাইক এতিয়া আমি গৈ থাকোঁ কিবা এটা খাই লওঁ ফাৰ্ষ্ট ৰাতিপুৱা আমি যাত্ৰা আৰম্ভ কৰি দিলোঁ পূৰা গুগল বাবা আমাক খেলি মেলি কৰি আছে যাব লাগিব ৰাইট চাইডে আমি এতিয়া কিবা এটা খাই লওঁ ইয়াতে তাৰপিছত আমি এইটো চাইডে যাব লাগিব কিবা এটা খাই লওঁ ফাৰ্ষ্ট ৰুটি নিমিলেগে না ইয়াত ৰুটি চুটি নাই অ' এতিয়া চাওঁ চাওঁ খাই লওঁ গেছি হ'ব চাৰিখন দিছোঁ ন ৰাতিপুৱা ইউটিউবে পুৰি আমি খাই লওঁ এতিয়া পুৰি চুৰি খাই লৈ আকৌ যাম পুৰি চব্জি ইয়াৰ ৰুটি নাই বাৰু পুৰিকে খাই ল'ব লাগিব উপায় নাই আমাৰ এতিয়া খাই বৈ হৈ গ'ল পুৰা এতিয়া যাওঁ আকৌ পাহাৰৰ একা বেকা ৰাস্তা আৰু চাহপাতৰ বাগিচাৰ মাজে মাজে আহি চাওক ইমান ধুনীয়া জেগা পালোহি চাওক এইফালে পাহাৰ আছে আৰু এইফালেও পাহাৰ আছে কিন্তু এইফালে পাহাৰৰ লগত চাহপাতৰ গছো আছে আৰু ৰাস্তা চাওক ইমান ধুনীয়া কিবা এটা কৈ দিয়ক আজি কেনেকুৱা লাগিছে আজি এইখিনি জেগাখিনি লাগিছে চকুটো পানী ওলাই আছে খুব সেইটোৱে মোৰ বেছি দুখ মানে চশমা মই ল'ম বুলি ভাবিছোঁ চশমা ল'ব নোৱাৰিলোঁ এতিয়া পূৰা পানী ওলাইছে এতিয়া আজি ক'ত ৰখোঁ তাকেহে ভাবি আছোঁ আজি ক'ত যাওঁ ঠিক নাই বাৰু ৰংলি যোৱা কথা আছে কিন্তু ৰংলি ক'ত ৰখোঁ চাই লওঁ য'তে সুবিধা হয় তাতে থাকিম বাৰু য'তে সুবিধা আমি তাতে থাকিম আমি য'তে ৰাতি ত'তে ৰাতি এতিয়া
আমি আপোনাৰ যাও বেছি সময় নকৰো কাৰণ বতৰটো ইমান ঠিক নহয় বৰষুণ পৰিলে আকৌ ডাঙৰ কথা হ'ব এতিয়া বতৰ অলপ মুখামুখা ৰাস্তাটো পগা পগি পাহাৰ ৰাস্তা জানেই কেনেকুৱা ৰাস্তাটো পগা পগি আৰু পঞ্চাশৰ ওপৰত নাযায় বোলে বাইক তো সোনকালে যাওঁ নহ'লে 86 কিলোমিটাৰ আছে এতিয়া আৰু ৰংলিলৈকে তাৰো গৈ থাকোঁ সোনকালে পাবগৈ লাগিব এতিয়া গৈ থাকোঁ বলক আমি তাকো গৈ থাকোঁ বলক এনজয় এনজয় এডভেঞ্চাৰ ষ্টাৰ্ট হ নহ'লে দিগদাৰ হ'ব এতিয়া আকৌ গৈ থাকোঁ চলো আমি ইয়াত অলপ ৰৈ লৈছোঁ জেগা চাওক ইমান ধুনীয়া আমি অলপ ৰৈ লৈছোঁ চাওক কুকুৰ কুকুৰটোৰ অৱস্থাই নাই নুমচুম খৰি জেগা চাওক ইমান ধুনীয়া জেগা আৰু ধুনীয়া ধুনীয়া জেগা পামগৈ আমি এতিয়া ভাল লাগিছে আহি ৰাস্তাটো বহুত ধুনীয়া এইখিনিতে সৰুকৈ এখন গাঁও আছে এখন গাঁৱৰ নাম কি নাজানো বাৰু দোকান চোকান আছে ওচৰতে ইয়াত ইয়াত দোকান আছে মানুহৰ ঘৰো আছে ইয়াতে ভাল লাগিছে জেগাটো এতিয়া আকৌ গৈ থাকোঁ ব'লক এইবিলাক যে দেখিছে গোটেই সময় এইবিলাক হ'ল গাঁৱৰ আমি এটা গাঁৱৰ মাজতে আছো কিন্তু আমি গম পোৱা নাই গাঁৱৰ মাজতে আছো গাইছ চাওক ইমান ধুনীয়া ভিউ চাওক আৰু আপোনালোকক কি ক'ম ভাষাই বুজাব পৰা নাই ইমানেই ধুনীয়া ভিউ চাওক নেচাৰ চাওক আৰু ইমান ধুনীয়া চাওকচোন জেগাটো ৰাস্তা ৰাস্তা বহুত ধুনীয়া মই ওলাই আছো নহয় ৰাস্তা ৰাস্তা বহুত ধুনীয়া চাওক কি ধুনীয়া জেগা আৰু এইবিলাক চব আপোনাৰ পাহাৰীয়া পাইন চাইন আছে এইবিলাক পাইন গছ চব পাহাৰীয়া পাইন গছ আছে এইবিলাক ইয়াত এতিয়া ধুনীয়াকৈ ফটো চটো অলপ উঠো চাওক কি ধুনীয়া জেগা চাওক হেপী লাইফ লং লাইফ এনেকৈ ভাল ভাল নেচাৰিটি আপোনালোকে ফুৰিব আহক মনটো ভাল লাগিব আৰু যদি কিবা চিন্তা থাকে চব নাইকিয়া হৈ যাব এই চব পাহাৰীয়া পাইন গছ এইবিলাক আৰু এইবিলাক চব ঢেকীয়া ঢেকীয়া শাক এইবিলাক এইবিলাক ঢেকীয়া শাক চাওক ইমান দীঘল দীঘল পাত নহয় এইবিলাক ঢেকীয়া কিবা পাহাৰীয়া গছ ইয়াত যদি ফটো নুঠো কি হ'ব ফটো উঠিব লাগিব ভিডিঅ' এটা বনাব লাগিব চাওক কি ধুনীয়া জেগা আৰু ভাল ভাল জেগা আহি আছে ইয়াত বৰফ নপৰে বাৰু বৰফ পৰা জেগাত গৈ আছোঁ বৰফো দেখুৱাম আপোনালোকক বৰফ পৰিব আপোনালোকৰ ডাইৰেক্ট ক'ত পৰিব বৰফ ক'ত পৰিব জুলুকত বৰফ পৰিব জুলুকত আপোনালোকক বৰফ দেখুৱাম জুলুকত আজি আজি নদেখুৱালোঁ কালিয়ে দেখুৱাম ইয়াত আমি বহুত সময় থাকিলোঁ এতিয়া আকৌ গৈ থাকোঁ ৰংলিলে এতিয়া ঠাণ্ডা লাগি গৈছে হাত চাত পূৰা ঠৰং হৈ গৈছে আৰু বেছি সময় নকৰোঁ এতিয়া যামগৈ আৰু এতিয়া ধুনীয়াকৈ গৈ থাকোঁ ধুনীয়া বতাহ মাৰি আছে ঠাণ্ডা লাগি গৈছে কাণ চাণ পূৰা ঠাণ্ডা হাতখন এনেকৈ কৰিলে বিষাই যায় এনেকুৱা ঠাণ্ডা ঠাণ্ডা লাগিছেনে বৈদ্য ঠাণ্ডা ন এতিয়া ব'লক গৈ থাকোঁ এইখিনি চাওক ডাৱৰ চাওক ডাৱৰ আহি আছে পুৰা এ ডাৱৰ আহি আছে পুৰা ডাৱৰ ডাৱৰবিলাক তললৈ নামি নামি আহি আছে আমি এতিয়া আকৌ গৈ আছোঁ ডাৱৰৰ মাজে মাজে আমি ডাৱৰৰ মাজত আছোঁ ঠাণ্ডা ঠাণ্ডা জেগাৰ নাম হ'ল লাভা লাভা বজাৰ গাইজ এইটো চুইমিং পুল নে কি চাওকচোন নাজানো আৰু চুইমিং পুল নে কি চুইমিং পুলেই হ'ব চাগে আমাৰ পুলটো কিফালে আছে এইবিলাক পাহাৰ আৰু পাহাৰটো ঢাকি আছে পুৰা মেঘে গোটেই মেঘ এইখিনি জেগাৰ নাম হ'ল লাভা লাভা মাৰ্কেট মই নেটত চালোঁ নেটত চাওঁতে কৈছে এই যোনটো পুখুৰী আছে পুখুৰীটো হ'ল ৱাটাৰ ৰিজাৰ্ভাৰ গাইছ ৰাস্তা এনেকুৱা বেয়া এনেকুৱাই বেয়া যে আমি ক'বলৈ ভাষা নাই বহুত বেয়া ৰাস্তা
আধা লাগে রাস্তা ভালে পালো কিন্তু এখিনি পর রাস্তা বহুত বেয়া লাদাখৰ রাস্তা এনেকুৱা নহয় ইয়াত যেনেকুৱা রাস্তা লাদাখতো ইয়াতকে অলপ ভালে শিলগুটি আছে বালিত যে বৰ দিগদাৰ চাওক রাস্তা চাওক গাইছ রাস্তা বহুত বেয়া রাস্তা গাইজ রাস্তা এনেকুৱাই বেয়া যে আমি বাইকত দুটা আহিব পৰা নাই এইখিনি মিগাংগাটা ভৰিত অলপ কষ্টও পালে বহুত বেয়া রাস্তা ইমান বেয়া হ'ব বুলি ভবা নাছিলোঁ রাস্তাটো বহুত বেয়া হৈ গ'ল ভাবিছিলোঁ অকণমান ভাল হ'ব বুলি এইখিনি এইখিনি রাস্তাটো বনাই আছে এতিয়া ভাল রাস্তা ক'ৰ পৰা পাওঁ তাকো নাজানো এইখিনি মই খোজকাঢ়ি গৈছোঁ বাৰু তাৰমানে দুটা উঠি গ'লে পিছতে শ্লিপ কৰে এতিয়া গৈ আছোঁ মিগাংগাটা এইখিনি পাইছোঁগৈ আৰু মই এইখিনি খোজকাঢ়িহে যাওঁ কিনাৰতে এখন আছে সৰু গাঁও এখন চাওক ৰাস্তা এনেকুৱা বেয়া চাওকচোন ইমান বেয়া হ'ব বুলি ভবা নাছিলোঁ বহুত বেয়া ৰাস্তা ভাগলাই গৈছে এতিয়া যাওঁ ধুনীয়াকৈ আকৌ এইখিনি ৰাস্তাটো কোনখিনি ভাল হৈ চাই লওঁ ক'ত লাগিছে ক'ত লাগিলে এইখিনি জেগাত আকৌ আছে পুৰা বোকা চাওকচোন ৰাস্তা কাম কৰি আছে তাৰপিছত বোকা শ্বৰ্ট ৰাস্তা বিচাৰি আহোঁতে আমি লং ৰাস্তা পাই গ'লোঁ শ্বৰ্ট ৰাস্তাই হয় কিন্তু বহুত বেয়া ৰাস্তাৰ কাৰণে লং হৈ গ'ল চাওকচোন যিয়ে নহওক ভিউটো বহুত ধুনীয়া চাওকচোন চবফালে পাহাৰে আগুৰা এইখিনি জেগা ৰাস্তাটো ভাল হ'লে পিছলে ভাল হ'ব আহিলে তেতিয়া সোনকালে পোৱা যাব তেতিয়া ৰাস্তাটো ভাল হৈ যাব এতিয়া ৰাস্তা বেয়া আজি বেয়া ৰাস্তা শেষ নহয় আৰু আমি এইখিনিতে এতিয়া পাঁচ এটা দেখুৱাব লাগিব জেৰক্স আছে নেকি তাত জেৰক্স আছে আজি আছে এতিয়া আমি আছোঁ ছিকিম বৰ্ডাৰত ছিকিম বৰ্ডাৰত অহাৰ লগে লগে এইখিনিতে পাঁচখন দেখুৱাব লাগিব পাঁচ মানে ফটো আনি তিনি এখন দেখুৱাব লাগিব এতিয়া দেখুৱাই লওঁ দেখুৱাই কৈ আকৌ যাওঁ আমি এতিয়া আছোঁ ঋষি চেকপোষ্টত আৰু ইয়াত ডাঙৰ প্ৰব্লেম এটা হৈ গ'ল বাইকত কালিৰ পৰা দুজন যাব নোৱাৰে বুলি এটা ৰাস্তা ওলাই গ'ল বাইকত দুজন যাব নোৱাৰে চ' এতিয়া মই এইখিনিৰ পৰা যাব লাগিব গাড়ীত আৰু মিগাংগাটা যাব বাইকত মই যাম এতিয়া ৰংলিলৈ গাড়ীত যাম তাৰপিছত মিগাংগাটা তাত গৈ লগ কৰিমগৈ এতিয়া আমি গাড়ীত যাম আৰু তাৰ আগত আমাৰ এতিয়া হ'ব আৰ্টিফিচিয়েল টেষ্ট কৰি লৈ গাড়ীত মোক পঠিয়াব মিগাংগাটাই তাৰপিছত আমি ৰংলিত লগ কৰিমগৈ তাৰপিছত তাৰপৰা জুলুকলৈকে আমি দুজন গাড়ীতে যাম বাইকখন তাতে থ'ম হোটেলতে এতিয়া মনটো বেয়া লাগিছে অকলে অকলে যাব লাগিব এতিয়া গাড়ীতে মনটো ভাল নাই বোলে কাৰো এতিয়া মিগাংগাটা অকলে যাব লাগিব মই অকলে এতিয়া গৈ থাকোঁ প্ৰথম টেষ্টটো কৰি লওঁ আৰ্টিফিচিয়েল টেষ্ট হ'ব তাৰপিছত গাড়ীত যামগৈ গাড়ীখনক সুধিছোঁ বাৰু ছিট আছে নেকি নাই সুধিব লাগিব ভালকৈ এতিয়া গাড়ীত যাম তাৰপিছত তাত গৈ লগ পাম আকৌ আমাৰ এতিয়া আৰ্টিফিচিয়েল টেষ্ট হৈ গ'ল এতিয়া আমাৰ নিগেটিভ হ'ল বাৰু এতিয়া অলপ সময় ৰ'ব দিছে ইয়াৰ পৰা কাগজ এখন দিব কাগজখন লৈ তাত হোটেলত দৰকাৰ হ'ব পাৰে ত' অলপ সময় এতিয়া ৰখিব দিছে ৰখি লওঁ আৰু বাকী চাই লওঁ মই এটা গাড়ী এখন ঠিক কৰিছোঁ লগৰ মানে ল'ৰা এটা আছে ড্ৰাইভাৰটোক কৈছোঁ যে মোক তাত নমাই দিবলৈ ধুনীয়াকৈ নমাই দিব ত' এতিয়া ধুনীয়াকৈ গৈ থাকোঁ কাগজখনৰ কাৰণে কাগজখন লৈ লওঁ আছামত আপোনাৰ মৰিগাঁও হে না মৰিগাঁও কাৰণে মৰিগাঁও হে গুৱাহাটী হা গুৱাহাটীকে পাছ মই এতিয়া আহিলোঁ গাড়ীত আপোনাৰ নাম গণেশ আৰু আপোনাৰ ভাইয়া বাদল আপোনালোকৰ ঘৰ ইয়াহিহে থৰা ওপৰ হে না ৰাগলি মে অঁ হা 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 ঠিক আছে ঠিক আছে
रास्ता खराब है ना यहां रास्ता खराब ना यार वो बना रहा है बना रहा है ऊपर जो बन रहा है हां हां ये कटिंग हो गया ना हां हां फोर लेन का होगा ना हां हां देखो गाइस तुम्हें ये घूमने सो रंगली तक पहुंचने के लिए कितना टाइम लगेगा জলদি ফুরে আছে তেল ভরে আছে তারপর যাব আমি রংলি আছে রংলি থাকিব লাগিব রংলি থাকি কাইলে আমি জুরুক যাম আজি যাব নোৱাৰিম কারণ বহুত সময় গল ইয়াতে আপোনাৰ যত চেক পোষ্ট আছে তাতে বহুত সময় গল আপোনাৰ কৰোনা টেষ্ট কৰিলোঁ আৰ টি পি চি টেষ্ট কৰিলোঁ এইবিলাক কৰোঁতে বহুত সময় গল এতিয়া আমি যাম ৰেনক এতিয়া মই ৰেনকত নামি আকৌ বেলেগ গাড়ী লৈ যাম রংলি তাৰপিছত তাতে ৰুম এটা বিচাৰি তাতে কি হয় দেখা যাব আজি বলক রেনক হে না জায়গা রেনক হে না বহুত হেল্প কিয়া মুজে থ্যাংক ইউ ভাইয়া ঠিক আছে ঠিক আছে বেলেগ এখন গাড়িত ইয়ারপরা যাম আমি রংলি আমি মানে মই যাম আৰু মিগাংকটা যাব বাইকত এতিয়া ভাল লাগা নাই কিবা যেনেকুৱা মানে এক্সাইটমেণ্ট আছিলে এক্সাইটমেণ্টটো নাইকিয়া হৈ গ'ল কিবা ভাল লাগা নাই এতিয়া তেওঁ যাব লাগিব উপায় নাই যাওঁ গৈ মেলি তাত ৰুম চুম বুকিং কৰি তাত থাকিম আজি রংলিত রংলিত থাকি কাইলৈ চাগে আমি জুলুক যাম কাইলৈ চাম জুলুক আজি জুলুক নাচাওঁ আজি পাঁচটা চুটি বনাব পৰা আজি বনাই ল'ম তো কাইলৈ চাম একদম বটুৱা একদম ফাল্টু লাগিছে এক্সাইটমেণ্ট নাইকিয়া হৈ গ'ল এক্সাইটমেণ্ট নাই একো নাই এতিয়া বৰফটো কাইলৈ চাব পাৰিম ন বৰফটো কাইলৈ চাব পাৰিলে তোমাৰ ওপৰত দিবেন এতিয়া মোৰ ওপৰত দিবেন মোৰ ডকুমেণ্টৰ অলপ প্ৰব্লেম আছে চাই লওঁ এতিয়া মানে পাছ বনাব পাৰোঁ নে আৰু চাই লওঁ তাৰপিছত বাকীখিনি দেখা যাব কি হয় গ'ল এতিয়া মৃগাংকটা গ'ল মৃগাংকটা গৈ থাকিব দিছোঁ কাৰণ হোটেল বুকিং কৰিব আছে হোটেলটোতে বুকিং কৰি লওক তাৰপিছত মই তাত লগ কৰিমগৈ রংলিত গৈ লগ কৰিম তাৰপিছত হোটেলত অলপ জিৰাব লাগিব বহুত ভাগৰ লাগি গৈছে যোৱাকালি 520 কিলোমিটাৰ চলাইছিলোঁ তেওঁ ভাগৰ লগা নাছিলে আজি 100 কিলোমিটাৰত ভাগৰ লাগি গৈছে মাথাও বেয়া হৈ গৈছে কি হয় এতিয়া আমি গৈ আছোঁ রংলিলৈ রংলিলে আৰু আছে 5 কিলোমিটাৰ তাৰপিছত পাম রংলি মিৰাংকটাও আহিছে পিছে আমি এটা পালোহি রংলি এতিয়া রংলিত প্ৰথম হোটেলখন বুকিং কৰিলোঁ হোটেলটো বুকিং কৰি বস্তুটো থৈ লওঁ তাৰপিছত পাছ বনাব যাম আৰু পাছ বনাব লাগিব এইফালে অফিচ আছে আৰু এইফালে থানাখন আছে চাই লওঁ এতিয়া পাছ চাছ বনাই ল'ব লাগিব তাৰপিছত দেখা যাব কি হয় ইয়াত নেটৱৰ্ক আছেনে নাজানো আৰু মই এতিয়া গৈছোঁ হোটেল বিচাৰি হোটেল বিচাৰি পোৱা নাই ক'ত আছে চাই লওঁ মিকাংকটা আহি আছে বাইকত ইয়াত এইটোৱে প্ৰব্লেম বাইকত দুটা উঠিব নোৱাৰে এতিয়া গৈ আছোঁ হোটেল বিচাৰি চাই লওঁ ক'ত আছে আৰু এতিয়া হোটেলখন বিচাৰি পাইছোঁ এতিয়া আমি আহিছোঁ হোটেল জেডেনলা এতিয়া হোটেলখন চাই লওঁ ৰুমটো তো ফাইনেলি গাইজ আমি দুইজনে এক্সট্ৰাক্স থাকি আহিলোঁ মই আহিলোঁ গাড়ীত মিগাংকটা আহিলে বাইকত আমি দুজনে আহি এতিয়া পালোহি আমি ৰুম চুম ঠিক কৰিলোঁ এতিয়া আমি যোনখন হোটেলত আছোঁ হোটেলখনৰ নাম হ'ল জেডেনলা হোটেল যোনখন আছে ৰংলিত আছে এতিয়া বহুত ধুনীয়া হোটেলখন চাওক দুখন বিচনা এখন আমি আহোঁতে পুৰা হোটেলখন চাফা হৈ আছিলে আমি আহি পুৰা লেতেৰা কৰিলোঁ চাওক আকৌ চাফা কৰি থ'ম ভালকৈ থ'ম বাৰু বস্তুবিলাক ভালকৈ থৈ দিম তো হোটেলখন বেছি দাম নহয় মাত্ৰ 1000 টকা ভাবিছিলোঁ 2000মান ক'ব নেকি ৰুমটো দেখা পায় কিন্তু 1000 টকা আৰু ডিনাৰ চিনাৰ এক্সট্ৰা বাৰু আৰু এতিয়া বহুত ধুনীয়া আৰু আজি যোনটো আমাৰ পাছ বনোৱা অফিচ আছিলে পাছ বনোৱাটো 2টা বজাত বন্ধ কৰি দিয়ে সেইকাৰণে কাইলৈ আমি 8টা বজাত পাছ বনাম আৰু পাছ বনাই মেলি কাইলৈ হোটেলত যোনখন গাড়ী আছে আমি গাড়ীত যাম কাৰণ বাইক তাত নিবলৈ মানে পাৰ্মিশ্যন নাই বাইক আমি মানে জুলুকত বাইক নিব নোৱাৰোঁ তাৰ পাৰ্মিশ্যনটো উঠাই দিছে আৰু যোৱাকালিৰ পৰাই এই এখন বাইকত যে দুজন উঠিব নোৱাৰে সেইটো যোৱাকালিৰ পৰা এছ অ' পি দিছে আৰু এতিয়া ভিডিঅ'টো চাই থাকক আমি এতিয়া ওলাই যাওঁ ওলাই গৈ কিবা এটা খাই আহিম খাই বৈ লৈ আকৌ ৰুমত আহিম ৰুমত আহি অলপ জিৰাব লাগিব কাৰণ বহুত ভাগৰ লাগিছে আৰু যি ৰাতিপুৱাই যি আপোনাৰ
পুরি চাহিদা খাইছিল, চাহিদা মানে মানে তিনটা এফালে খালো আর এটাতে ভোক লাগি আছে, তারপর একুয়ে খাওয়া নাই। এটা প্রথম যাও বই মিলি কিনা খাই আহ। আপনার রুমটা এবার ভালকে দেখাইছো সাথে হোক। এই হল আমার রুমটো, দুখন বিছনা আর এফিনে এটা আছে আলমারি, আলমারির পর আমি পুরো হেলমেট থই দিল আর টিভি আছে, ইয়াতে একটা আলমারি আছে আর এই হল মই। এটা আমি ধুনিয়াকে ফ্রেশ হয়ে লোক, ফ্রেশ হয়ে অল্প ওলাই যাও, ওলাই গিয়ে মিলি কিনা খাব লাগবে, কারণ বহুত ভোক লাগিছে ভাই, বহুত ভোক লাগিছে। আর দেখি আমি ইমান কষ্ট করে আছো, তো মূর চ্যানেলটো সাবস্ক্রাইব করব আর চাই থাকব ভিডিওটো। এটা আমি যাও বাহির গিয়ে কিনা একটা খাই আহ, বহুত ভোক লাগিছে। তার আগত আপনার আমার টয়লেট ঢুকাই দিয়ে আছো, টয়লেট টয়লেট চাক এবার। এটা আমার, এটা আমার টয়লেট, গরম পানি ওলাই, গরম পানি, গরম পানি এবার কাইলে গা ধুম, গরম পানি আজি ভালকে গা ধোয়া নহল, মাত্র ইকো হয়ে আছে। এটা মই লাইটটো কত জ্বলে, লাইটটো এটো মই, তার আছে গরম পানি। এটা আজি এটা ধুনিয়াকে ফুয়া চুয়া চুই ললো, এটা যাও ধুনিয়াকে কত যাম, এটা যাম কিবা খাই আহিম, খাই বই লই অল্প জিরাম বলক। আর একটা বস্তু আছে, দেখিছে আপনার জেনারেল এটা ডাস্টবিন, জেনারেল ডাস্টবিন, কিন্তু এটা কি দেখিছে না, এটা কিবা একটা আছে, এটা কি দেখাই আছো রাখব যাবখিনি পেলাওতেও পোহর লাগে আমার, দেখিছে যাব পেলাওতেও পোহর দরকার। ঠিক আছে, অনামিকা ভাই পুরা ফোন করেছে ভিডিও কলিং, আমি খবর লব সময় পাই না, আমি তাই গৈ আছো মার্কেটত কিবা এটা খাই আহ। এখন হল আপনার রংলি মার্কেট, এখন রংলি, এখন রংলি আপনার গভর্নমেন্ট স্কুল, বাহিরের ভিউ সব পাহাড়ের চারিফালে, পাহাড় আর পাহাড়ের মাঝে আমি বরফ থাকব পুরো নাই, ইয়াতে বরফ পড়া ভাল লাগিল। আমি এটা গৈ আছো রংলিত পুরা মার্কেট ঘুরব, আমি জানো যুদ্ধলে করব হয়ে গৈ আছো, ইমান স্পীডত গৈছো তাৰমানে পেটৰ যুদ্ধ আৰু, খাব পৰা নাই ইমান সময়, ৰাতিপুৱা যি পুৰি চাৰিটা খোৱা, এটা গৈ আছো। আমি এটা কিবা এটা খাবলৈ বহি লৈছোঁ, এটা খাম ধুনীয়াকৈ, কি বস্তু থুপ্পা নে কি, থুপ্পা ট্ৰেডিশ্যনেল চাগে কিবা নাজানো, থুপ্পা কি খাওঁ চাই লওঁ কি বস্তু বাৰু, গম পোৱা নাই কি বস্তু। আমাৰ থুপ্পা আহি গ'ল, থুপ্পা বুলি কয় ন, থুপ্পা হে নাই, থুপ্পা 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 আহি গ'ল, থুপ্পা কি থুপ্পা চাওঁ, এইটো খাই চাওঁ, আজি প্ৰথম টেষ্ট কৰিম থুপ্পা, থুপ্পা টেষ্ট কৰিম, নুডলছ হয় এইটো খাই লওঁ বাৰু ফাৰ্ষ্ট, দিয়া আকৌ এডাল নম নিমখ নহ'লে কি কৰে হ'বনে, গোটেই হ'ব দিয়া নাই হোৱা নিমখ আউলি অলপ ৰখে ৰখি আছে লওঁ, বৰপেটা 70 760, ইয়াত থুপ্পাত নিমখ দিয়া নাথাকে, আমি নিজৰ জোখমতে ল'ব লাগিব নিমখ, এতিয়া নিমখ কি বস্তু পুৰা কিমান দিব লাগে চাই লওঁ, জ্বলা নে নাই, হৈছেনে নিমখ হৈছে, হৈছে হৈছে নিবাও, আমি পুরো খাই ললো থুপ্পা নে কি কি পা বলে কৈছিলে, পাহৰি থাকিলো কওঁতে, তেতিয়া তেতিয়া আকৌ এটা পাহৰি থাকিলো, এটা খাই ললো পুরো পেট চেট ভৰি গ'ল, পেট ভৰি গ'ল পুরা ফুল পেট, তাত কিবা পানীবিলাক চব চববিলাক আছিল যে পুরা পানী, মানে পেট ভৰি গ'ল। এতিয়া চাওক, এতিয়া বেক চাইডটো চাওক পুরা, আপোনাৰ সন্ধিয়া হৈ গৈছে, এতিয়া সময় হৈছে, সময় কিমান হ'ল দিয়া, এতিয়া সময় হ'ল 5:12 আৰু সন্ধিয়া হৈছে আৰু অলপ দেৰিকৈ ঢুকাইছোঁ ৰাতিৰ ৰংলি, ৰংলি আমি পুরা ঘুরে আছো, এটা সন্ধ্যা সময় পুরা কত রংলিত, রংলিত পুরা ঘুরে আছো, রংলি মার্কেট সব এই মার্কেট, এই মার্কেট, মিগাঙ্গ মার্কেট, এফালে আছে কাপড় দোকান আছে বহুত, কাপড় দোকান আর সরু জায়গাটো ইমান ডাঙর নহয়, রংলিখন জায়গাটো ইমান ডাঙর নহয়, অকমান সরুয়ে, সরু হলেও বহুত সাফ চিকুণতা, সফা জায়গাটো আর বেক সাইডটো ঢুকাই আছো, হোক ইয়াতে আছে গাড়ি স্ট্যান্ড, গাড়ি স্ট্যান্ড আর এইবিলাক দোকান চোকান ঠিক আছে, কুকুরবিলাক চক ডাঙর ডাঙর মস্ত মস্ত, আর কিনার আছে এখন পাহাড় পুরা বহুত ধুনিয়া ভিউ। আমি তা গৈ আছো আকৌ রুমত, রুমত গৈ অলপ জিরাম, আমি এতিয়া ধুনিয়াকে খাই বই আহি গলো, আহি এতিয়া অলপ জিরাম, তাৰমানে বহুত ভাগৰ লাগি গৈছে ন, এতিয়া অলপ জিৰাম, জিৰাই লৈ আকৌ যেতিয়া সন্ধিয়া ভাত আহিব, ভাত ইয়াতে অৰ্ডাৰ দিম, ভাত চাত খাই লৈ আকৌ শুই থাকিম ধুনীয়াকৈ, কাইলৈ আকৌ যাব লাগিব জুলুক,
এটা জুলুকৰ কাৰণে পাঁচ কাইলৈ বনোৱা হ'ব আমাৰ যোনখন হোটেলত গাড়ী আছে হোটেলৰ যোনখন গাড়ী আমি সেইখন গাড়ী যাম আৰু হোটেলৰ পৰাই কাইলৈ পাঁচ বনাই দিব আৰু ডকুমেণ্ট চকুমেণ্ট দিয়া সব কমপ্লিট হৈ গ'ল আমি কাইলৈ পাঁচ বনাই লৈ যাব লাগে জুলুক আৰু কাইলৈ আৰু মজা ভিডিঅ' আহি আছে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু মজা মজা ভিডিঅ' আহি আছে আৰু আগলৈ আৰু বহুত আহিব আৰু বহুত আপোনালোকক দেখুৱাম আৰু আজি কিমান কষ্ট হৈছে আপোনালোকক মই ভাষাৰে বুজাবলৈ আমি কিমান কষ্ট হৈছে আজি এইটোত আমি পুৰা বেগ চেগবিলাক থৈ দিছোঁ ইয়াত বেগ থৈ দিছোঁ আৰু মোৰ বস্তুবিলাক থৈ দিছোঁ আৰু হেলমেট ওপৰত আছে এতিয়া মিকেনিকত আহি গ'ল আমি চিয়াওঁ অলপ জিৰালৈ শুই থাকোঁ বহুত মজা ৰুম পাইছোঁ মজা ৰুম ক'বই নালাগে একদম নেক্সট লেভেল ৰুম কেনেকুৱা ৰুম কেনেকুৱা পাইছে পইচা দিলে ৰুম পামে অলপ জিৰাই লওঁ বাই আমাৰ এতিয়া ভাত আহি গ'ল পুৰা এয়া ভাত কি কি আছে মাংস ভাত আৰু আলু ভাজি আমি ভাত চাত খাই লওঁ ভাত চাত খাই কাইলৈ আকৌ যাব লাগিব জুলুক সোনকালে শুই থাকোঁ মাথা চাথা বিষাই আছে মাথা বিষাইছে আৰু আজি হ'ল উৰুকা উৰুকা সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ ইয়াৰ পৰাই আমি এতিয়া উৰুকাৰ ভোজ খাম উৰুকা ভোজ চোজ খাই লওঁ তাৰপিছত শুই থাকিম